মই চিকেন চুপ বনাবলৈ লৈছোঁ। ইমান সুন্দৰ ৰেচিপি। জলকীয়া কেইটামান, নহৰু এটা, পিঁয়াজ, আদা অলপ, চিকেনৰ ব্ৰেষ্ট পিচ। প্ৰথমতে মই কুকাৰত চিকেনখিনি দিলোঁ, পিঁয়াজ নহৰুখিনি দি ল'লোঁ, জলকীয়া, অকণমান নিমখ দিলোঁ। ইমান সোনকালে হয় এই ৰেচিপিটো। জিৰা অলপ, ধনিয়া অলপ, আদা অলপমান ৰুকি দিলোঁ। খুব সুন্দৰ ৰেচিপি হয়, বনাই খাই চাবচোন, ইমান টেষ্টি হয়। ৰেষ্টুৰেণ্টৰ চুপতকৈ বহুত গুণে খাবলৈ ভাল হয়। এগিলাচ পানী দিলোঁ। এতিয়া মই কুকাৰত এইখিনি বইল কৰি ল'ম, আৰু তাৰপিছত গাজৰ সৰু এটা এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ। খুব কম সময়ত বনোৱা হৈ যায়। কাৰোবাৰ যদি জ্বৰ হয়, চৰ্দি লাগে, এই চুপটো খাই দিবচোন, খুব সোনকালে ভাল পাই যাব। চৰ্দি লাগিলেতো খুব ধুনীয়া। চৰ্দি লাগিলে এই ৰেচিপিটো বনাই খাব আপোনালোকে। দুদিনতে চৰ্দি ভাল হৈ যাব। পুৰা ধুনীয়াকৈ বইল হৈ গ'ল এইখিনি। এতিয়া মই চেকনিখনত চেকি ল'লোঁ এইখিনি। এতিয়া মই ভেজিটেবলখিনি দি দিলোঁ। চিকেনৰ পানীত ভেজিটেবলখিনি দিলোঁ। চিকেনখিনি ধুনীয়াকৈ বইল হৈ গৈছে। এতিয়া মই চেকনিখনত এইখিনি চেকি ল'ম, নহ'লে বেয়া লাগে চুপখিনি খোৱাতে। এইখিনি চেকি দিলে খুব ধুনীয়া হয়, সুন্দৰ হৈ যায়। চেকি দিলে খাবলৈ খুব ধুনীয়া হয়। পানীৰে ধুনীয়াকৈ চেপি দিলোঁ। এতিয়া মই পানীখিনি কুকাৰত দিলোঁ। চিকেনখিনি ধুনীয়াকৈ সৰু সৰুকৈ এনেকৈ ল'ম। এতিয়া চিকেনখিনি দি ল'লোঁ কুকাৰত। এতিয়া মই চয়া চচ অলপ, চিলি চচ অলপ, টিস্পুন, চয়া চচ টিস্পুন, টমেটো চচ টিস্পুন, 1 টিস্পুন দিলেও হ'ব। অকণমান বাঁহৰ গাজ দিলোঁ এইখিনি। এতিয়া মই বইল হোৱা চুপখিনিত এইখিনি পেলাই দিম। অলপ সময় বইল হ'ব দিব লাগিব, 5 মিনিট। অকণমান জালুকৰ গুড়ি দিলোঁ। এতিয়া এতিয়া মই কণী এটা ভাঙি ল'লোঁ। কণীটো মিলাই দিলোঁ ইয়াতে। চিকেন ৰেডি, চুপ ৰেডি হৈ গ'ল। খাই চাবচোন, ইমান ধুনীয়া টেষ্টি এই চুপটো।